নমস্কাৰ। আপুনি বাৰু কল্পনা কৰকচোন, এদিন আপোনাৰ কিবা এটা কথাত খুব হাঁহি উঠিলে আৰু হাঁহিটো ৰখাব নোৱাৰি আপুনি একদম ৰাৱণৰ নিচিনাকৈ হাঁহি মাৰিলে, বা এদিন আপোনাৰ খুব ভাগৰ লাগিছিলে আৰু আপুনি সেই ভাগৰটো খেদিবৰ কাৰণে আপুনি একদম জোৰকৈ হাঁহি মাৰিলে, কিন্তু আপুনি হাঁহিটো বা হাঁহিটো শেষ কৰাৰ পাছত এটা কথা লক্ষ্য কৰিলে যে মই দেখোন এতিয়া মুখখন বন্ধ কৰিব পৰা নাই, সেই মুখখন যি মেল খাইছিলে সেই মেল খোৱা ভাগে ৰৈ গ'ল। এইটো সমস্যা সকলো মানুহৰে হ'ব পাৰে। এই সমস্যাটোৰ নাম কি, এইটো সমস্যা কিয় হয় আৰু এইটো সমস্যা হ'লে কি কৰিব লাগিব, সেই বিষয়ে একদম ধুনীয়াকৈ ডিটেইলছ দি এই ভিডিঅ'টো বনাইছোঁ। একদম শেষলৈকে চাওক আৰু শেষলৈকে যেতিয়া চাব আপোনাৰ মনৰ পৰা বহুতো ভয় নোহোৱা হৈ যাব। কালি আমাৰ হস্পিটেলৰ ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টলৈ এজন পুৰুষ পেচেণ্ট আহিছিলে। তেখেতৰ বয়স প্ৰায় 50-52 বছৰমান হ'ব। তেখেত আহিছিল হাৰিয়ানাৰ একদম ভিতৰুৱা গাঁও এখনৰ পৰা। তাৰ পৰা আমাৰ হস্পিটেল আহি পাওঁতে তেখেতে প্ৰায় 3-4 ঘণ্টামান সময় লৈছিল আৰু আহিছিল বাছত, কাৰণ তেখেতে যিটো সমস্যাত ভুগি আছিলে সেই সমস্যাটোৰ ট্ৰিটমেণ্ট কৰিবলৈ তেখেতৰ ওচৰৰ হস্পিটেলবিলাকে মানা কৰি দিছিলে। তেখেত ধুনীয়াকৈ ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টত যেতিয়া আহিলে মই তেখেতক বিচনাত বহাই ল'লোঁ আৰু সুধিলোঁ যে আপোনাৰ সমস্যাটো কি। তেখেতে ভালকৈ মুখেৰে মাত মাতিব পৰা নাছিলে। মই ক'লোঁ যে আপুনি মুখৰ পৰা গামোচাখন গুচাই দিয়ক আৰু মোক ভালকৈ কওক। তেখেতে যি মুহূৰ্ততে সেই গামোচাখন গুচাই দিলে মই লক্ষ্য কৰিলোঁ যে মানুহজনে মুখখন মেলি আছে। মই কথাটো অলপমান দেখিয়েই বুজিব পাৰিলোঁ মই কি হৈছে বুলি। তেখেতৰ ল'ৰাটোক মই ভালকৈ সুধিলোঁ যে কওকচোন এখেতৰ কি হৈছিলে, আপোনাৰ দেউতাৰ কি হৈছিলে। ল'ৰাটোৱে ক'লে যে ছাৰ, দেউতাই ৰাতিপুৱা যেতিয়া ব্ৰাছ চাছ কৰি আহি চাহ খাই আছিলে তেতিয়া খুব জোৰকৈ হামি মাৰিলে, আৰু হামি মাৰোঁতে সেই হামি মৰাৰ পাছত সেই মুখখন কেনেভাগেই মেল খাই ৰৈ গ'ল। তাত ওচৰে পাজৰে আমি সকলোকে দেখালোঁ, আমি বন্ধ কৰিব চেষ্টা কৰিলোঁ কিন্তু তেখেতৰ বন্ধ নহ'ল। এতিয়া আপুনি যি কৰে কৰক আৰু আমি বিৰাট ভয় খাইছোঁ, দেউতাই গোটেই ৰাস্তা কান্দি কান্দি আহিছে। ভয় খোৱাটো স্বাভাৱিক কথা, কাৰণ মুখখনেই মেইন হয়নে। কিন্তু মই আপোনাক কওঁ যে এইটো ভয় নাখাব, কাৰণ মই আপোনাক এই ভিডিঅ'টোৰ মাজভাগতে কৈ থৈ দিওঁ যে এইটো সমস্যা ঠিক কৰোঁতে খুব বেছি 5-10 ছেকেণ্ড লাগে। ঠিক আছে, ভালকৈ মন দি শুনিব। আমাৰ যিটো মুখৰ এই হাড়ডাল আছে এই হাড়ডাল আমি কওঁ মেণ্ডিবল বুলি। মেণ্ডিবল মানে হ'ল এই যে মেলা জপালে কৰি থাকে এইখিনি মেণ্ডিবল বুলি কয়। এই হাড়ডালৰ এইখিনিতে এটা টোপ এটা আছে, এনেকুৱা ঠিক আছে মূৰ এটা আছে। এই মূৰটো ঠিক আছে, মাথাটো ইয়াৰে যিডাল বন আছে ঠিক আছে, টেম্পৰেল বন। এই টেম্পৰেল বনৰ এইখিনিতে এটা খাপ এটা আছে, এনেকুৱা খাপটোত এই বনডালৰ মূৰটো এনেকৈ লাগি থাকে ঠিক আছে, লাগি থাকে সোমাই থাকে। আপুনি মেলিলে এনেকৈ এইখিনিতে মানে এই বল এণ্ড চকেট, বুজি পালে ধুনীয়াকৈ। কেতিয়াবা কি হয় খুব জোৰে মুখখন মেলিলে এই বলটো এই চকেটটোৰ পৰা ওলাই আহিব পাৰে আৰু ওলাই আহিলে মুখখন তেনেভাগেই মেল খাই ৰৈ যায়। তেতিয়া আপুনি কি কৰিব, তেতিয়া আপুনি মানুহজনক ক'ব যে ধুনীয়াকৈ মুখখন কভাৰ কৰি লওক, কাৰণ মাখি বা মহ বা আন পোক পৰুৱা সোমাই যাব পাৰে প্ৰথম কথা হয়নে। আৰু তেনেভাগেই তেখেতক ডক্টৰৰ ওচৰলৈ লৈ আহক। ডক্টৰে কি কৰিব ভালকৈ মন দি শুনক। যিজন অভিজ্ঞ ডক্টৰ তেখেতে কি কৰিব জানে, তেখেতে ধুনীয়াকৈ এই কপা যে থাকে, কপা বা গছপিচ যে, গছপিচ এই দাঁতৰ তলপাৰি দাঁতৰ একদম গুৰিৰ ফালে লৈ ল'ব আৰু এনেকৈ দুয়োটা বুঢ়া আঙুলি সুমুৱাই দিব। দুয়োটা বুঢ়া আঙুলি সুমুৱাই দি কি কৰিব, দুয়োটা বুঢ়া আঙুলি সুমুৱাই দি এই জইণ্টটোক ঢিলা কৰিবৰ কাৰণে, ঢিলা মানে অলপমান লৰচৰ কৰিবৰ কাৰণে এই মেণ্ডিবলটোক তলফালে দি পিছফালে ঠেলি দিব। কি কৰিব, তলফালে দি পিছফালে ঠেলি দিব। আকৌ মই কৈছোঁ, তলফালে দি পিছফালে ঠেলি দিব। আৰু তেনেধৰণে কি হৈ যায়, সেই মানুহজনৰ সেই জইণ্টটো আকৌ আগৰ জেগালৈ গুচি যাব। বুজি পালে, একদম চিম্পল। কিন্তু এইটো যাতে আপোনালোকে চেষ্টা নকৰে, কাৰণ এইটো প্ৰফেচনেল মানুহেহে কৰিব লাগে, বিশেষকৈ ডক্টৰেহে কৰিব লাগে। মই এইটো ভিডিঅ' এইকাৰণে বনাইছোঁ কাৰণ এই ক্ষেত্ৰত মই সেই মানুহজন এজন এক্স ছাৰ্ভিচমেন আছিলে, কৈছে যে মই আজিলৈকে জীৱনত মই ইমান মানে যুদ্ধলৈ গৈছোঁ কেতিয়াও ভয় খোৱা নাই, কিন্তু মই আজি মই ভয় খাইছোঁ। মই ভাবিলোঁ যে মোৰ মুখখন শেষ, স্বাভাৱিক কথা। ভাবক, এজন যদি আৰ্মি জোৱানে ভয় খাইছে তেন্তে নিশ্চয়তো ভয় খাবলৈ কথা হয়নে। কিন্তু মই আপোনাক কৈ দিওঁ যে এই ক্ষেত্ৰত ভয় খাব লাগে একো নাই, জাষ্ট 5-10 ছেকেণ্ডৰ ভিতৰত ভাল হৈ যাব। তাৰপিছত মানুহজনৰ মুখখন বন্ধ হৈ গ'ল, মই সুধিলোঁ যে এতিয়া সমস্যাটো কি আছে। তেখেতে ক'লে যে ছাৰ, 3-4 ঘণ্টা ধৰি মুখখন মেল খাই আছিলোঁতো, চ' অলপমান মোৰ এইখিনিতে বিষ অলপ আছে। মই বিষৰ ঔষধ দিলোঁ, মানুহজনক মই ঘৰলৈ পঠাই দিলোঁ। এতিয়া কথাটো হৈছে এইটো কিয় হয়, এইটো হোৱাৰ
মানে ধৰক সকলো মানুহ ক্ষেত্ৰতে হ'ব পাৰে যদি একদম বহুত বেছিকৈ মুখখন মেলি দিয়ে, কিন্তু এইটো হোৱাৰ কিছুমান মুখ্য কাৰণ হ'ল যে এই জইনটোক ধৰি ৰখা মাছেলবিলাক, মাংসপেশীবিলাক, এই যে কামুৰলি যে উঠি দেখিছে নাই, এই মাছেলবিলাক আৰু ইয়াত থকা লিগামেণ্টবিলাক কেতিয়াবা যদি দুৰ্বল হৈ যায় তেতিয়া, বা এই জইনটোত যদি কিবা ইনফ্লামেশ্যন হয়, জইনটো ধৰক ইনফ্লামেশ্যন হৈছে, পানী জমা হৈছে আৰু লাহে লাহে জইনটো ফুলি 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 সেই হাড়ডাল বাহিৰলৈ ওলাই আহিছে, এনেধৰণৰ ক্ষেত্ৰত কি হ'ব পাৰে, এই জইনটো ডিছলোকেশ্যন হ'ব পাৰে। কিছুমান ক্ষেত্ৰত দেখা যায় যে এনেকুৱা ধৰণৰ জইণ্ট, এইটো কি বুলি কয়, টি এম জে জইণ্ট বুলি কয়, টেম্পৰ' মেণ্ডিবুলাৰ জইণ্ট, এইডাল বনক মেণ্ডিবুল বুলি কয়, এইখিনি টেম্পৰেল বন বুলি কয়, টেম্পৰ' মেণ্ডিবুলাৰ জইণ্ট। চ' টি এম জে জইণ্টটোৰ ডিছলোকেশ্যন হ'লে কিছুমান মানুহৰ ক্ষেত্ৰত বাৰে বাৰে হোৱা দেখা যায়, কিন্তু ভয় খাব নালাগে। আপোনাৰ যদি এবাৰ টি এম জে জইণ্ট ডিছলোকেশ্যন হৈছে, আপুনি ওচৰৰে ডেণ্টিষ্টৰ তাত যাওক, বা ই এন টি ডক্টৰৰ তাত যাওক, বা ওচৰৰ ফিজিচিয়ানৰ তাত যাওক, এবাৰ পৰীক্ষা নিৰীক্ষা কৰাই লওক যাতে আকৌ এবাৰ নহয়। বা আপোনাৰ যদি এই জইণ্টত যদি বিষ আৰম্ভ হৈছে, প্ৰথম কথা মই আপোনাক কওঁ যে আপুনি খুব বেছিকৈ কথা কোৱা কেইদিনমানৰ কাৰণে বাদ দিয়ক, মুখক অলপ ৰেষ্ট দিয়ক, এই জইণ্টটোকো ৰেষ্ট লাগে। খুব জোৰে মানে টানকৈ চোৱাব পৰা মানে চোৱাবলগীয়া খাদ্য বস্তু সেইকেইদিন আপুনি নাখাব, এনেই খাব লাগে, এনেই খাব লাগে, কিন্তু এই যদি বিষাই আছে সেইকেইদিন খাব নালাগে। বাকী ভয় খাবলৈ কথা একো নাই। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, এইটো বহুত জৰুৰী ভিডিঅ', মই অনুৰোধ কৰিম যাতে সকলোৰে লগত শ্বেয়াৰ কৰে, কাৰণ মানুহে এইটো চাই কথাখিনি বুজাৰ লগতে আমোদো পাব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।